সেইটো আচলতে কেতিয়াবা হয়, নোহোৱা নহয় দেই। আমি যিহেতু মই ঘৰখনৰ দায়িত্বখিনি ময়েই লওঁ, মই যিহেতু বিল পে' কৰোঁ, গতিকে হোৱা হৈছে কেতিয়াবা। আৰু বহুত বিৰাট মানে অস্থিৰ, কেতিয়াবা খুব কম আহে, কেতিয়াবা বহুত বেছিকৈ আহে। সেইটো প্ৰশ্ন আমাৰ মোৰ বুলি নহয় প্ৰত্যেকজন সাধাৰণ ৰাইজৰে হৈছে, আৰু এই ক্ষেত্ৰত চৰকাৰে অকণমান মনোযোগ দিয়াটো উচিত। আৰু মই ভাবোঁ যে যিহেতু অকণমান যিহেতু প্ৰত্যেকৰে প্ৰশ্ন হৈছে, যিহেতু প্ৰত্যেকৰে প্ৰশ্ন হৈছে ডেফিনেটলি কিবা এটা থাকিব পাৰে, সেইটো বস্তু শুধৰালে। সেইটো আচলতে কেতিয়াবা হয়, নোহোৱা নহয় দেই। আমি যিহেতু মই ঘৰখনৰ দায়িত্বখিনি ময়েই লওঁ, মই যিহেতু বিল পে' কৰোঁ, গতিকে হোৱা হৈছে কেতিয়াবা। আৰু বহুত বিৰাট মানে অস্থিৰ, কেতিয়াবা খুব কম আহে, কেতিয়াবা বহুত বেছিকৈ আহে। সেইটো প্ৰশ্ন আমাৰ মোৰ বুলি নহয় প্ৰত্যেকজন সাধাৰণ ৰাইজৰে হৈছে, আৰু এই ক্ষেত্ৰত চৰকাৰে অকণমান মনোযোগ দিয়াটো উচিত। আৰু মই ভাবোঁ যে যিহেতু অকণমান যিহেতু প্ৰত্যেকৰে প্ৰশ্ন হৈছে, যিহেতু প্ৰত্যেকৰে প্ৰশ্ন হৈছে ডেফিনেটলি কিবা এটা থাকিব পাৰে, সেইটো বস্তু শুধৰালে। সেইটো আচলতে কেতিয়াবা হয়, নোহোৱা নহয় দেই। আমি যিহেতু মই ঘৰখনৰ দায়িত্বখিনি ময়েই লওঁ, মই যিহেতু বিল পে' কৰোঁ, গতিকে হোৱা হৈছে কেতিয়াবা। আৰু বহুত বিৰাট মানে অস্থিৰ, কেতিয়াবা খুব কম আহে, কেতিয়াবা বহুত বেছিকৈ আহে। সেইটো প্ৰশ্ন আমাৰ মোৰ বুলি নহয় প্ৰত্যেকজন সাধাৰণ ৰাইজৰে হৈছে, আৰু এই ক্ষেত্ৰত চৰকাৰে অকণমান মনোযোগ দিয়াটো উচিত। আৰু মই ভাবোঁ যে যিহেতু অকণমান যিহেতু প্ৰত্যেকৰে প্ৰশ্ন হৈছে, যিহেতু প্ৰত্যেকৰে প্ৰশ্ন হৈছে ডেফিনেটলি কিবা এটা থাকিব পাৰে, সেইটো বস্তু শুধৰালে।